গো সুরক্ষাৰ বাবে গো সুরক্ষা আইন বিধানসভাত গৃহীত কৰি অবৈধ গৰুৰ চোৰাং সৰবৰাহকাৰীৰ বিৰুদ্ধে এক প্ৰকাৰ জেহাদ ঘোষণা কৰিছে স্বয়ং গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিন্তু মুখ্যমন্ত্ৰী ৰঙা চকুক ভয় নকৰি নিৰ্বিঘ্নে চলাই গৈছে অবৈধ চোৰাং গৰুৰ ৰমৰমীয়া বেহা। আৰক্ষীৰ দুৰ্বলতাৰ সুযোগ লৈ WB73D8615 নম্বৰৰ DI গাড়ীৰে পশ্চিমবংগৰ পৰা অসমৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে ধুবুৰী অভিমুখে আহি থকা অৱস্থাত গুলুকগঞ্জ আরক্ষী চোরাং গরু ভর্তি গাড়িখন জব্দ করার লগতে ড্রাইভার আর হ্যান্ডিম্যানক আটক করে সুদপুষ অব্যাহত রাখিছে। মানুষ ইমান নিষ্ঠুর হব পারে বারো? গরুর ভরি আর মুখ বান্ধি পান ভেজা দিয়ে সজাই লই তার উপর পশু খাদ্য দিয়ে আরক্ষীর চকুত ধুলি দিয়ে চলাই গেছে অবৈধ গরুর চোরাং বেহা। উক্ত চোরাং কারবারির জড়িত থাকা রৌ বরালি ফান্ডত পেলাবলে সক্ষম হবনে আরক্ষী, সিয়া সময়তে লক্ষণীয় হব। আজি দুপুরিয়া সময়ত এখন বদৰ পিকআপ গাড়ীত চোৰাং গৰু সৰবৰাহ হৈ থকা বুলি আমি খবৰ পাইছিলোঁ। আৰু সেইমতে আমাৰ ৰতিয়াডহা চেক পইণ্টত 31 নং ৰাষ্ট্ৰীয় ঘাইপথত WB73D8615 এই নম্বৰৰ বদৰ পিকআপখন আমি আটক কৰোঁ। আৰু এই গাড়ীখনৰ ভিতৰত বাহিৰত কিছু ওপৰত কিছুমানে পশু খাদ্য আছিলে আৰু তলত লুকাই থকা অৱস্থাত 15টা গৰু আমি পাইছিলোঁ। আৰু আমি গৰুকেইটা জব্দ কৰিছোঁ, ইতিমধ্যে বাহনখনো জব্দ কৰিছোঁ আৰু তাৰ লগত থকা ড্ৰাইভাৰ আৰু হেণ্ডিমেন দুয়োটাকে আমি আটক কৰিছোঁ। ইতিমধ্যে গৰুকেইটা আমি পণ্ডত ৰাখি পেলাই গাড়ীখন ভাড়াত আনিছোঁ আৰু ড্ৰাইভাৰ আৰু হেণ্ডিমেনক কৰায়ত্ত কৰি আমি সুদপুষ অব্যাহত ৰাখিছোঁ। এতিয়া দুষ্ট চক্ৰই সদায় তেওঁলোকে চোৰাং কাৰবাৰ কৰিবলৈ চেষ্টা কৰি থাকে, কিন্তু আমাৰ SP মহোদয়ৰ নিৰ্দেশনমে আমি কাম কৰি আছোঁ আৰু ইতিমধ্যে আপোনালোকে পাইছে বিভিন্ন সময়ত আমি অলপৰ চেষ্টাবিলাক ব্যৰ্থ কৰি আহিছোঁ। আমি গাড়ী গৰু বা মানুহ এনেকৈ আটক কৰি আইনগত ব্যৱস্থা লৈ আছোঁ। নিউজ ডেস্ক খবৰ লাইভ।